ভাগৰি গৈছো খোজ কাঢ়ি কাঢ়ি কেনেকৈ দৃশ্য দেখিছে না ইমান ধুনীয়া এইদৰে ডিউটি কৰিব লাগে হাই হেল্ল' বন্ধুসকল পুনৰ আপোনালোকৰ কাৰণে বহুত দিনৰ মূৰত আন এটা ভিডিঅ' লৈ আহিছোঁ নিশ্চয় এই ভিডিঅ'টো আপোনালোকক ভাল লাগিব বৰ্তমান যিসকলে নতুনকৈ চেনেলটো চাই আছে নিশ্চয় ছাবস্ক্ৰাইব কৰি দিব ছাৰ ভাল লাগিছে না ছাৰ বৰ্তমান মই যিখন পাহাৰত আছোঁ এয়া সাধাৰণ পাহাৰ নহয় এয়া অসমৰ এখন পবিত্ৰস্থল চ' আপোনালোকে ভাবি ল'ব পাৰে এইখন কোন ঠাই হ'ব পাৰে এয়া ধুবুৰীৰ আলোকজুৰি মহামায়া ধাম হয় এইখন এই চাওক জংগল চে হামলোক যা ৰে অভি অন্দৰ যা ৰে জংগল কে অন্দৰ এয়া হ'ল ফৰেষ্টৰ ডিউটি ফৰেষ্টত মানুহে ভাবে বহুত আৰাম এই চাওক কিমান আৰাম নেচাৰ এই চাওক নেচাৰৰ দৃশ্য কি নেচাৰেল দৃশ্য দেখিছে না একদম মজা আয়েগা ইয়াতে কোন কোন আনা চাহতা হে আ সকতে হে জংগল মে একদম ভাগৰি গৈছোঁ আপোনালোকে যিসকলে ফৰেষ্টত নতুনকৈ চাকৰি পাইছে তেখেতসকলক কওঁ আপোনালোকেও এনেকুৱা ডিউটি কৰিব লাগিব নিশ্চয় কমেণ্ট কৰি জনাব কেনেকুৱা লাগিছে দৃশ্যখিনি চাবলে ইমান কষ্ট কৰিব লাগে দেখিছে না এয়াহে জীৱন জংগলৰ ভিতৰত জংগলৰ ভিতৰত মংগল কৰিব লগা হৈছে জংগল মে মংগল নেচাৰ বচাবৰ কাৰণে মিছন ক্লিয়াৰ কৰিব গৈ আছোঁ আমি বৰ্তমান আপোনালোকে আহক ভালকৈ মহামায়া মন্দিৰত আমি উপস্থিত আছোঁ বৰ্তমান আলোকগাড়ীৰ ভিতৰ সন্মুখত আলোকগাড়ীৰ ভিতৰ সন্মুখত আপোনালোকে কি ধুনীয়া আশা ঘৰৰ ভিডিঅ'টো চাই ভাল লাগে